2022 চালৰ অক্টোবৰৰ 20 তাৰিখ ফুইলে সুদ্দুলংগৈ বৈশালী সে জেৰে দি গেলংগৈ কেচাৰিয়া কেচাৰিয়াৰ জেৰে জেলংগৈ কুশীনগৰ কুশীনগৰৰ প্ৰগ্ৰামানগুৰি গেলংগৈ সাৰনাথ সাৰনাথত সংগঠন গল্লং বোধি ধৰ্মচক্ৰ বিহাৰত সে জেৰে গেলংগৈ বুদ্ধগয়া নিৰঞ্জনা গাং যে নিৰঞ্জনা গাঁও ভাৰত বুদ্ধগয়া যে বুদ্ধগয়াৰ বুদ্ধি গাছত তলে সিদ্ধাৰ্থ বুজিকে পূৰ্ণিমাৰ দিনত এন গাঁৱত ফানি গাদী গোদাই সুজাতা ফায়েজৰ স্থাল্ল বাজি দিয়ে সে থাল্ল লামঞ্জান যে উজনীয়ে জীয়ে গৈ আগাৰে ন এতে দিন যে আগাৰে জীয়ে সন্মাৱতী সংৰ্থ কেচি জাল বাজি জালো বস্তিয়া মা বাপ গেদি গুটি মা বাপ গেদি গুটিৰ সেই বাজি জাল পবিত্ৰ এই নিৰঞ্জন গাঁও ভাৰত বুদ্ধগয়াত বালকানী প্ৰগ্ৰাম চাৰি গেলংগৈ ৰাজগীৰ ৰাজগীৰ অতুন গেলং নালন্দা নালন্দা চেগুৰি ফিৰি এলং আমি বেকুণ জাগৰতে হালিক আমি 23 জন বাজি ৰলং আসামত আসামত ফুলে গেলং মেঘালয়ৰ শ্বিলং সেজেৰে দাউকি চেৰাপুঞ্জি গুৰি আৰু গুৱাহাটীত তুন নিউ জলপাইগুৰি ট্ৰেইনে এনেই একৰেদে গেলংগৈ নিউ জলপাইগুৰি তুন মিৰিক উনি হৈ দাৰ্জিলিং দার্জিলিং লইবার আগে বাতাসিয়া লুহতুল কাঞ্চনজঙ্ঘাবু ই লয়সং সেলং দার্জিলিং তুন গেলং গই পেলিং পেলিং অর দাঁর মোর বাচ্চুই সেলং ওবার নয় আর ইনি বুদ্ধমূর্তি বসম পেলিংর আগাজত প্যারাগ্লাইডিং সেলং